অসমত কমিছে মানৱ অধিকাৰৰ গোচৰ। চলিত বৰ্ষত পঞ্জীয়ন হৈছে মাত্ৰ 91টা গোচৰ। সৰ্বাধিক পঞ্জীয়ন হৈছে 64 গোচৰ। অসমৰ ৰাইজলৈ মানৱ অধিকাৰ আয়োগৰ অনুৰোধ, নিজৰ অধিকাৰ ৰক্ষাৰ স্বাৰ্থত কোনো দ্বিধাবোধ নকৰাকৈ গোচৰ পঞ্জীয়ন কৰক আয়োগত। একাংশ লোকৰ ভ্ৰান্ত ধাৰণা আছে যে ইংৰাজীত অভিযোগ লিখিব লাগে, কিন্তু সেয়া ভুল। অসমীয়াত লিখিও গোচৰ তৰিব পাৰে আয়োগত। ই মন্তব্য অসম মানৱ অধিকাৰ আয়োগৰ সদস্য শান্তনু ভৰালীৰ। ইয়াত মাধ্যমটো ইংৰাজীত লিখিব লাগিব বুলি কোনো কথা নাই, অসমীয়াত দিয়ক, আমি আছো নহয় চাবৰ কাৰণে, অসমীয়াতে লিখি দিয়ক, কোনোবাই পিটিশ্যন দিয়ক, আমি লওঁ নহয়। কিন্তু এবছৰৰ ভিতৰত সংঘটিত হোৱা ঘটনাহে পঞ্জীয়ন কৰিব আয়োগে। 2022-23 বৰ্ষত 270টা গোচৰ পঞ্জীয়ন হৈছিল, 21-22 বৰ্ষত 275টা গোচৰ পঞ্জীয়ন হৈছে, 20-21 বৰ্ষত 304টা গোচৰ পঞ্জীয়ন কৰা হৈছে, 19-20 বৰ্ষত 310টা গোচৰ পঞ্জীয়ন হৈছিল মানৱ অধিকাৰ আয়োগত, চলিত বৰ্ষত 64 গোচৰ সৰ্বাধিক পঞ্জীয়ন হৈছে। বাটে ঘাটে জনসাধাৰণক হাৰাশাস্তি কৰি ফুৰা তৃতীয় লিংগৰ বিৰুদ্ধে নিজাববীয়াকৈ এটা গোচৰ পঞ্জীয়ন কৰিছে মানৱ অধিকাৰ আয়োগে। এটা কেছ আমি পঞ্জীয়ন কৰিছো মানে তৃতীয় লিংগৰ ওপৰত, কাৰণ আমি দেখিছোঁ বাটে ঘাটে তেখেতসকলে বহুত দিগদাৰি কৰে, মানুহক পইচা বিচাৰে বা অশালীন ব্যৱহাৰ কৰে, তাৰ কাৰণে আমি তৃতীয় লিংগৰ ওপৰত কেছ এটা ৰেজিষ্টাৰ কৰিছোঁ। কৰি আমি আৰক্ষীক কৈছোঁ যে আপোনালোকে তৃতীয় লিংগৰ ওপৰত কি কি ব্যৱস্থা আছে, তেখেতসকলক লকআপত ৰখাৰ ব্যৱস্থা আছেনে নাই, জেলত ৰখাৰ ব্যৱস্থা আছেনে নাই, এই গোটেইখিনি কথা আমাক জনাবলৈ দিছোঁ। গুৱাহাটীত প্লাষ্টিকৰ ব্যৱহাৰ, জোনমণি ৰাভাৰ গোচৰ, নকল দৰৱৰ ব্যৱহাৰ, মাছত দিয়া ফৰ্মেলিন আদিকে ধৰি প্ৰায় 20টা চৌমত গোচৰ পঞ্জীয়ন কৰা হৈছে। চৌমত লৈছোঁ আপোনাৰ প্লাষ্টিকৰ ওপৰত, যে গুৱাহাটীত প্লাষ্টিকে কেনেকুৱা সমস্যা কৰিছে, তাৰপিছত আমি চৌমত লৈছোঁ এই জোনমণি ৰাভাৰ গোচৰটো, তেনেকৈ আমি চৌমত ল'লোঁ দৰৱৰ ওপৰত, যে বহুত দুই নম্বৰী দৰৱ বিক্ৰী হৈ আছে, তেনেকৈ আমি চৌমত কেছ আৰু কেইবাটাও গ্ৰহণ কৰিছোঁ। এগৰাকী মহিলাই এখন ক্লিনিকত চিকিৎসাৰ বাবে গৈ বেজী লোৱাত হঠাৎ মহিলাগৰাকীৰ মৃত্যু হৈছিল, সেই গোচৰটো পঞ্জীয়ন কৰা হৈছে। বৰ্তমানলৈ আয়োগৰ 320টা গোচৰ নিষ্পত্তি হ'বলৈ বাকী। থানা, নাৰ্ছিংহোম, মেডিকেলত মানৱ অধিকাৰ আইন উলংঘাৰ তথ্য লাভ, সৰ্বাধিক আৰক্ষীৰ বেয়া ব্যৱহাৰৰ গোচৰ ৰুজু হৈছে আয়োগত। চিকিৎসকৰ বেয়া ব্যৱহাৰৰ বিৰুদ্ধেও পঞ্জীয়ন হৈছে চৌমত গোচৰ। পৰৱৰ্তী সময়ত সেই স্থানসমূহ পৰিদৰ্শন কৰিব মানৱ অধিকাৰ আয়োগে। সমান্তৰালকৈ সজাগতাৰ বাবে বিদ্যালয় মহাবিদ্যালয়লৈ যাব অসম মানৱ অধিকাৰ আয়োগ। মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।